বহুত টাইম আহি আহি এটা গড় পাইছোহি আৰু এইটো বহুত ওচৰৰ পৰা দেখা নিচিনাই বুলি ক'ব পাৰি বহুত ওচৰত ড্ৰাইভাৰজনে আৰু এটা জেগাত গড় দেখিম বুলি কৈছে একচুৱেলি কাজিৰঙাত বস্তু দেখিবলৈ আপোনালোকৰ লাখ কোট লাগিব আৰু চিনেৰিটো চাওক না কি ধুনীয়া লাগিছে অ'বে হৰিণ আছে না কিমান আছে বিশটামান আছে হ'বলা কিনো খাই আছে জুম কচোন পুৰা ডবাই আছে আৰু আপোনালোকক দেখাব পৰা নাই ফ্ৰণ্ট কেমেৰা জুমে নহয় আমি দেখি আছো ধুনীয়াকে আপোনালোকে দেখিব পাব সেইখিনি আমাক যে গড়ে খেলাইছিল ন তেতিয়া মানে যিকোনো চাউণ্ড দি দিছিলোঁ গতিকে মিউজিক দি পেলাই চাউণ্ডখিনি কাটি দিলোঁ এইখিনি মানে তেনেকুৱা ভয়ৰ মুহূৰ্তততো আপোনালোকে জানেই যি টি চাউণ্ড ওলাই যায় মুখৰ পৰা তো চাউণ্ডবিলাক কাটি দিলোঁ তো আৰু গান লগাই দিলোঁ তেনেকৈ একচুৱেলি আমি আবেলি টাইমত গৈছিলোঁ আৰু আবেলি টাইমত গ'লে জন্তু দেখা নাপায় বুলিয়ে কয় মানুহে কিন্তু বেয়া নহয় আবেলি টাইমটো আমি বহুতখিনি জন্তু দেখিছোঁ প্ৰায় আৰু বহুত ওচৰৰ পৰাও দেখিছোঁ তো আপোনালোকো যাব কাজিৰঙা জীৱ জন্তু চাবলৈ কাজিৰঙাটো অসমত আছে আপোনালোক যদি অসমত থাকে নাই যোৱা এইটো আৰু কি ক'ম আৰু তো যাব আজিলৈ এৰিছোঁ বাই বাই